নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি শনিৰ মহাদশাত ৰাহু দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম, যিটো 2 বছৰ 10 মাহ 6 দিন পৰ্যন্ত চলিব। এটা দীঘলীয়া সময় হয় আৰু ইয়াতে যদি ৰাহু দেৱতা আৰু শনি দেৱতা কুষ্টিখনৰ কাৰণে যদি যোগকাৰক গ্ৰহ হয় তেনেহ'লে ভাল ৰিজাল্ট পাব, আৰু যদি ৰাহু দেৱতা আৰু শনি দেৱতা দুটাই মাৰক গ্ৰহ হয় তেনেহ'লে বেয়া ৰিজাল্ট পাব। তাৰ আগতে আমি জানিব লাগিব যে যোগকাৰক গ্ৰহ হ'লেও যদি গ্ৰহৰ বল নাথাকে তেনেহ'লে যোগকাৰক গ্ৰহও কুষ্টিখনৰ কাৰণে বৰ বেছি প্ৰফিটেবল নহয়, আৰু মাৰক গ্ৰহও যদি কুষ্টিখনৰ বলহীন হয় ইমান বেছি মাৰকতাও দেখুৱাব নোৱাৰে। সেইকাৰণে মনত ৰাখিব, যোগকাৰক গ্ৰহ সদায় বলি হ'ব লাগে আৰু মাৰক গ্ৰহ সদায় নিৰ্বলি হ'ব লাগে। এতিয়া আমি গ্ৰহৰ বল কেনেকৈ নিৰূপণ কৰিম? যে গ্ৰহৰ বল জানিব হ'লে আমি হৰবৰ্গ, সুৰক বৰ্গ, শয়নাদি অৱস্থা, গ্ৰহৰ অৱস্থা বাল্য অৱস্থাত আছেনে, যুৱ অৱস্থাত আছেনে, মৃত অৱস্থাত আছে আদি সকলোবোৰ দিশ চাব লাগিব। লগতে গ্ৰহ দুটা কুষ্টিখনৰ কাৰণে কি ধৰ্ম, কি সহধৰ্মী, সম্বন্ধী নে বিপৰীত ধৰ্মী চাব লাগিব। নৱতৰা চক্ৰত আমি স্থিতি চাব লাগিব। নৱতৰা চক্ৰত যদি 3, 5, 7 যদি আহি যায় কুষ্টিখনৰ কাৰণে কাৰক হ'লেও এটা ভাল ৰিজাল্ট নাপাব। কাৰণ কিয়? 3 নম্বৰটো হ'ব বিপদ নক্ষত্ৰ, 5 নম্বৰটো পৈত্ৰী নক্ষত্ৰ আৰু 7 নম্বৰটো বদ নক্ষত্ৰ হ'ব। ইয়াতেও জাতকে যিমান কুষ্টিখনৰ কাৰণে কাৰক হ'লেও সিমানখিনি ৰিজাল্ট দিব নিদিয়ে। আৰু নৱাংশত কুষ্টিত চাই ল'ব যে কেনে স্থিতিত আছে, কোৰ অংশত আছে নে সূক্ষ্ম সৌম্য অংশত আছে, আটাইবোৰ দিশ চাব লাগিব। তাৰপিছত যেতিয়া আমি কনফাৰ্ম হৈ ল'ম যে গ্ৰহ এটা বলি বা নিৰ্বলি, সৎ বলত, হৰবৰ্গ এই আটাইবোৰ যেতিয়া আমি কনফাৰ্ম হৈ ল'ম যে গ্ৰহটো বলি, কাৰক গ্ৰহ বলি, তেনেহ'লে কুষ্টিখনৰ কাৰণে ভাল ৰিজাল্ট কৰিব। আৰু যেতিয়া কনফাৰ্ম হৈ ল'ম যে মাৰক গ্ৰহ বলি, তেনেহ'লে কুষ্টিখনৰ কাৰণে বেয়া ৰিজাল্ট কৰিব। তেতিয়া ৰিমেডিয়েল মেজাৰবিলাক আনিম। সেইটো কাৰণে গ্ৰহ এটা কাৰক হওক বা মাৰকেই হওক বলটো চাব লাগিব, তেতিয়াহে আমি ৰিজাল্টৰ ওপৰত ৰিজাল্ট আমি ক'ব পাৰিম। তাৰ ওপৰত মনত ৰাখিব যে শনিৰ দশাত, ৰাহুৰ অন্তৰ্দশাত সাধাৰণতে কি হয় যে বাদ বিবাদত কোনো জাতক বা জাতিকা পৰিবলগীয়া হয়, চৰকাৰৰ পৰা নিৰ্যাতিত হ'বলগীয়া হয়, আৰু যদি গৰ্ভৱতী মহিলাৰ প্ৰসৱৰ ক্ষেত্ৰত কষ্ট ভোগ কৰে, জাতকৰ অৰ্থ ব্যয় হয়, পুত্ৰই জাতকৰ বিৰোধিতা কৰে আৰু ঘৰ আদিও জাতকৰ নাশ হোৱা দেখা পোৱা যায়। সেইকাৰণে আমি সাৱধানে খুব সূক্ষ্মভাৱে এনালাইচিছ কৰিব লাগিব যে শনিৰ মহাদশাত ৰাহুৰ অন্তৰ্দশা কেনেকুৱা ৰিজাল্ট আহিব পাৰে। আহক তেনেহ'লে আজি আমি শনিৰ মহাদশাত ৰাহুৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম। চাব যে ৰাহু লগ্নপতিৰ লগত যদি একেলগে জুতি বান্ধি থাকে বা ৰাজযোগ গ্ৰহৰ লগত যদি ৰাহু দেৱতাৰ জুতি বা দৃষ্টি যদি থাকে, আৰু ৰাহু দেৱতা যদি স্বক্ষেত্ৰত যদি থাকে, উচ্চ ক্ষেত্ৰত যদি থাকে, লগ্নৰ পৰা যদি কেন্দ্ৰত থাকে আৰু বা লগ্নৰ পৰা যদি কোণত থাকে, তেনেহ'লে আৰু দশাপতি শনি যদি ৰাহু দেৱতাৰ পৰা 11 হাউচত যদি অৱস্থান কৰে, তেনেহ'লে অন্তৰ্দশা কালত তেনে জাতকৰ অৰ্থ লাভ হ'ব, তেনে জাতকৰ সুখ বৃদ্ধি হয়, তেনে জাতকৰ ঘৰ বাৰী আদি বৃদ্ধি হয়, আৰু ঘৰত শুভ কৰ্ম অনুষ্ঠিত হয়। আৰু মনত ৰাখিব যে ভ্ৰমণৰ ক্ষেত্ৰতো তেনে জাতকে সদায় এডভান্টেজ পাব, আৰু ভ্ৰমণৰ দ্বাৰাও তেনে জাতকে নিজৰ কাম হাসিল কৰিবলৈ সক্ষম হ'ব। শনিৰ মহাদশা ৰাহুৰ অন্তৰ্দশাত মাজ ভাগত তেনে জাতকৰ কি হ'ব, পুত্ৰ আৰু মিত্ৰসকলৰ সৈতে অকণমান তেওঁলোকৰ মনৰ অমিল হ'ব, মত বিৰোধ আদি হোৱা দেখা পোৱা যায়। কেতিয়া? মিডিল পৰ্চনত, যেতিয়া শনিৰ মহাদশা ৰাহুৰ অন্তৰ্দশাৰ মিডিল পৰ্চন চলিব, তেতিয়া পুত্ৰৰ সৈতে, সমাজৰ লোকৰ সৈতে বা মিত্ৰৰ সৈতে বিৰোধ হ'ব, মত বিৰোধ হ'ব, আৰু তাৰ কাৰণে অকণমান জাতকে প্ৰব্লেম পায়। আৰু কেন্দ্ৰত যদি ৰাহু দেৱতা মেষ, কন্যা, কৰ্কট, ধনু আৰু মীন বা সিংহ ৰাশিত যদি থাকে, তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ ধন সম্পত্তি আদি বৃদ্ধি হয়, সন্মান বৃদ্ধি হয়। চৰ্ত কি হ'ব যে কুষ্টিত শনিৰ মহাদশাত ৰাহুৰ অন্তৰ্দশাত ৰাহু দেৱতা যদি কেন্দ্ৰত যদি মেষত যদি থাকে, কন্যাত যদি থাকে, কৰ্কটত যদি থাকে বা
বৃষত যদি থাকে, ধনুত যদি থাকে, মীনত যদি থাকে বা সিংহত যদি থাকে, তেনেহ'লে ৰাষ্ট্ৰৰ পৰা সন্মান লাভ হ'ব আৰু তেনে জাতকৰ ধন সম্পদ আদি বৃদ্ধি হ'ব। আৰু মনত ৰাখিব যে ছেকেণ্ড লৰ্ড বা ছেভেন্থ লৰ্ড, দ্বিতীয় পতি বা সপ্তম পতি যুক্ত যদি হয়, জ্যোতি বান্ধি যদি ৰাহু দেৱতা যিকোনো স্থানতে নাথাকক কিয়, তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ শাৰীৰিক সংকট হোৱা দেখা পোৱা যায়, বেমাৰ আজাৰে হওক বা এক্সিডেণ্ট পাতিয়ে হওক হোৱা দেখা পোৱা যায়। সেইটো কাৰণে যেতিয়া শনিৰ মহাদশা পৰে, ৰাহুৰ অন্তৰ্দশা পৰে, ছেকেণ্ড লৰ্ড আৰু দ্বিতীয় পতি আৰু সপ্তম পতিৰ লগত যুক্ত হৈ থাকিলে অলপ চিন্তনীয় হয়। আৰু সেইটো গোচৰতো আপোনালোকে চাই ল'ব, ট্ৰেনজিটতো চাই ল'ব। এতিয়া কি হয়, অলপ এক্সিডেণ্ট পাতি শাৰীৰিক বেমাৰ আজাৰ আদি হোৱা দেখা পোৱা যায়। এই ফৰ্মুলাবোৰ আপোনালোকৰ কুস্তিত লগাব চাব, তাৰ পৰা বহুত ভাল ৰিজাল্ট আহে। আৰু কুস্তি এখন খুব ধুনীয়াকৈ এনালাইচিছ কৰিব পৰা যায়। আপোনালোকেও এই ফৰ্মুলাবোৰ আপোনালোকৰ কুস্তিত লগাব বা আপোনালোকৰ ঘৰৰ মানুহৰ কুস্তিত লগাব, আপোনালোকে খুব ভাল ৰিজাল্ট পাব। আৰু সেইটো হিচাপত যিটো কিবা কৰণীয় থাকে, ৰিমিডিয়েল মেজাৰ থাকে, সেই ৰিমিডিয়েল মেজাৰখিনি কৰিলে জাতক বা জাতিকাৰ যিমানখিনি প্ৰব্লেম পায়, সেই প্ৰব্লেমৰ পৰা হাত সাৰিব পাৰে। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিলে ময়ো অনুপ্ৰাণিত হওঁ যে নতুন নতুন ভিডিঅ' বহুত সৰল ভাষাত আপোনালোকৰ ওচৰত আনিব পাৰোঁ। আৰু কাষতে এটা বেল আইকন আছে, সেইটো প্ৰেছ কৰি দিব, যেতিয়া মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ ওচৰত ন'টিফিকেশ্যন যায়গৈ। ধন্যবাদ।